অসম আর পিচ পরা রাজ্য নয় দেশের টপ ফাইভ ফাস্টেস্ট গ্রোয়িং স্টেটের মধ্যে স্থান পেয়েছে অসম শুক্রবার দেশপুরে এক সাংবাদিক সম্মেলনে মুখ্যমন্ত্রী জানান গত বছর অসমের জিএসডিপি বৃদ্ধি পেয়েছে তেরো দশমিক নয় শতাংশ একই সঙ্গে ক্যাপিটাল গ্রোথ হয়েছে বারো দশমিক চুরাশি শতাংশ এবার সার্ভে ভারত সরকারে উল্লেখ কৰে যে আমাৰ অসমৰ জি এছ ডি পি গ্ৰোথ যোৱা বছৰ থাৰ্টিন পইণ্ট নাইন পাৰ্চেণ্ট ইনক্ৰিজ হৈছে অৰ্থাৎ তেৰ দশমিক ন শতাংশ আমাৰ অৰ্থনৈতিক বৃদ্ধি পাইছে আৰু বাৰ দশমিক চৌৰাশী শতাংশ কেপিটেল গ্ৰ'থ হৈছে অৰ্থাৎ মূলধনী বিকাশ হৈছে আৰু এই দুয়োটা ডেটা যেতিয়া আমি ভাৰতবৰ্ষৰ আন ৰাজ্যৰ তুলনাত চাওঁ আছাম বিকাম টপ ফাইভ ফাষ্টেষ্ট গ্ৰয়িং ষ্টেট অৰ্থাৎ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ বিত্তীয় বৰ্ষত আমাৰ ৰাজ্যখন ভাৰতবৰ্ষৰ পাঁচখন দ্ৰুত অৰ্থনৈতিক বিকশিত ৰাজ্যৰ ভিতৰত এখন হিচাপে আমি অন্তর্ভুক্ত হওয়া দেখা পাও গত কয়েক বছরে অসমের অর্থনীতির যথেষ্ট উন্নতি হয়েছে কেন্দ্রীয় সরকারের অর্থনৈতিক সমীক্ষা মিলেছে তারই আভাস এ মুখ্যমন্ত্রী বলেন রাজ্যের প্রত্যেকটি ব্যাংকে ডিপোজিটের পরিমাণ অনেক বৃদ্ধি পেয়েছে আর তাতে স্পষ্ট হচ্ছে অসমের অর্থনৈতিক বিকাশের যাত্রা দুই হাজার অর্থনৈতিক সমীক্ষাত উল্লেখ করেছিলেন যে দুই হাজাৰ একৈশ চনত অসমৰ বেংকত সৰ্বমুঠ এক লাখ তেসত্তৰ হাজাৰ কোটি টকা ডিপজিট হৈছিলে ইন টু থাউজেণ্ড টুৱেণ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ লাষ্ট যিটো একত্ৰিশ মাৰ্চলৈকে অসমৰ বেংকত টকা জমা হৈছে দুই লাখ চৌব্বিশ হাজাৰ কোটি টকা অৰ্থাৎ ডিপজিট ইন বেংক উইডিন থ্ৰী ইয়াৰ্ছ হেজ ইনক্ৰিজ বাই থাৰ্টি পাৰ্চেণ্ট হুইটছ ইজ এ ভেৰি ভেৰি মেচিভ ইকনমিক ইণ্ডিকেটৰ এটাতো ইয়াৰ পৰা ক'ব পাৰি যে কলা ধন কমিছে ৰাজ্যৰ অৰ্থনীতি বৃদ্ধি হৈছে আৰু মাত্ৰ তিনি বছৰৰ ভিতৰত বেংকত টকা জমা হোৱা সংখ্যা এক লাখ তেসত্তৰ হাজাৰ কোটি কোটিৰ পৰা দুই লাখ চৌব্বিছ হাজাৰ কোটি টকালৈকে বৃদ্ধি পাইছে ইট ইজ এ থাৰ্টি পাৰ্চেণ্ট গ্ৰথ